Kamu tuh kalau nyata video apa nado kalau kita sakutam tuh naik aji kuliah life or on tim tuh din bully aji ya ta video jadi ya ta ismiti kuri youtube tuh hasil lagi beloi lo kata apa nado deh kabar babe mau aji last kuliah kan deh ham tuh video tuh jadi ya kalau ini deh ham tuh video tuh saya tuh bolok video tuh aram bogoru tuh bolok video tuh aram bogoru tuh guys sama guru pura kuliah dulu ke 1 km mana rasta jabo loga hoy to eta goi asu iar pura ola pola de hai bai jok aji e amar college life tor antim to din to aji ki ki hobo solat ki ba ki bi marker re likhi dibo aru ki ba ki bi ene ko ola utpotiya kam bila hobo logote aji antim to din hora smriti hoi robo ei bila যদিও আজি এক্সাম দিবলৈ গৈছে বহুত দুখ লাগি আছে পাঁচ বছৰে অতিক্ৰম কৰি কলেজ খনত পঢ়ি বাৰু বাবে কলেজ খনত সময় আহিলো পিছে কি খবৰ উৎপাত বঢ়িয়া ও বিদায় ললো আজি বেৰে আপ দেখার কৈ দি অকিল এতো মানে একদম ফাস বন্ধু একদম কলেজৰ প্ৰথম বন্ধুটো আছিল এ কিবা কৈ দি দে হা Guys, আমাৰ লগত আছে দিনমনি আজি লাষ্ট কলেজৰ আমাৰ ইতা কলেজ আছে আৰু কলেজৰ মানে এটা এক্সাম আছে আৰু ইয়াৰ পিছতে আমাৰ এনেকুৱা পৰিস্থিতি হ'ব তো এটা তুমি অলপ কৈ দিয়াচোন লাষ্ট হিচাপে আমাৰ আজি প্ৰেক্টিকেল হে হ'ল মানে আজি আমাৰ কলেজীয়া জীৱন শেষ আজিৰ পৰা তো আপোনালোক যিমান পাৰো মই দেখাই আছো ওপৰলৈ গ'ল তো গাইজ এতিয়া আমাৰ পৰীক্ষা এক্সামটো আৰম্ভ হ'ব এক্সাম শেষ হোৱাৰ পিছৰ পৰিস্থিতি আপোনালোক সকলোকে দেখাবলৈ চেষ্টা কৰিম মই তো বলক এতিয়া এক্সামটো দিলাম তাৰপিছত আপোনালোক লাষ্ট এক্সাম মোমেণ্ট 2 hours later তো গাইজ ফাইনেলি এক্সাম ফিনিশ হ'ল এতিয়া বিষয়খিনি পৰ্যায়খিনি আপোনালোক দেখাম তো ভিডিঅ'টো চাই থাকক ইয়াৰ পিছত কেনে পৰিস্থিতি হৈ আছে বঢ়িয়া চলি আছে আজি পেলাই কলেজ লাইফ ফিনিশ কি লিখি দিবি কি লিখি দিবি তোমাৰ কি দিছা পিছলে ডিকেচি তো গাইজ অলপমান হাইকোর্ট দি একবাৰ চেনেলটো সাবস্ক্রাইব কৰি দিবা দি কৈ দিয়ে অলপ চেনেলটো নাম কি ঠিক আছে ঠিক আছে বানে দি আছো বানে মানে আগতে দিছে
মোদি ভাই চলি আছে কি বানাই দিব স্যার মানে এটা কি বানাই দি মিউ মেস্টি ও ও হাই করে দি ক্যামেরা হাই ও ভাই যেতে মানে এটা অল্পমান কিবা চলি আছে অল্পমান মানে আমি ভালো লাগো যা অল্পমান কিবা কই দিছো Hai, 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 hello.
एहे रहा नहीं जाता, तड़प ही ऐसी है ना। नहीं नहीं सोके सोके तो गाइस जया ज्ञानदीप और मंजीत ओको मा लखपलू तो गाइस या तो बहुत समय जिया दिसिलु आमी Subscribe kau dulu. Sekolah, bye bye.